মানুহে মানুহ মানুহে মানুহ মানুহে মানুহ আই মাতৃ প্ৰথমতে অৰ্পণ কৰিছো কৃষ্ণ। আজি আমি যোৱা 4 তাৰিখৰ পৰা আমি সেই কামটো চলাই আছোঁ। আমাৰ ছাৰে গৌতম ছাৰে আমাক যেতিয়াৰ পৰা কৈছে আমি সেইটো তেওঁৰ লগত লাগিকে আমি এভৰি ছানডে আমি সেই কামটো কৰি আছোঁ ৰাইজৰ কাৰণে। ৰাইজত য'ত বানপানী হৈছে আমি যিমানটো পাৰোঁ তেওঁক যাইকে আমি সহায় কৰি আছোঁ। আৰু আমাৰ সেইটো আমাৰ মনৰ ফালৰ পৰা কৰিছোঁ, সেইটো নহয় যে আমি কোনোবাক দেখাবলৈ কৰিছোঁ, সেইটো নহয়। সেইটো আমাৰ নিজৰ মনৰ পৰা আমি ভাল পাইকে মানুহ মানুহৰ কাৰণে কৰিব, মানুহে মানুহৰ কাৰণ কৰিব, আমি মানুহ আমি মানুহৰ কাৰণে কৰিব লাগিব। সেইটো আমাৰ কৰ্তব্য হয় আৰু আমাৰ উদ্দেশ্যও সেইটো যে মানুহে ভাল পাব লাগে। ধন্যবাদ। আমি এতিয়ালৈকে আমি 5,000 মানুহক আমি ডিষ্ট্ৰিবিউট কৰি দিছোঁ এতিয়ালৈ। সেইটো ফোৰ্থ টাইম আমি কৰি আছোঁ। প্ৰথম 4 তাৰিখত ষ্টাৰ্ট কৰিছোঁ, আমি 4 তাৰিখৰ পিছত আমি চলি আছোঁ আৰু আমি গৈ থাকিম এতিয়া। একদম সমনীয়া।